নমস্কাৰ প্ৰিয় দৰ্শক মাইনিউজ এনিৰ বিশেষ অনুষ্ঠান নিদানৰ মজিয়ালৈ মই সমূহ দৰ্শকক স্বাগতম জনাইছোঁ আৰু আজি আমি আলোচনা কৰিবলৈ লৈছোঁ নিদানৰ মজিয়াত ৰাতিৰ খাদ্য গ্ৰহণৰ বিষয়ে আপুনি বাৰু ৰাতিৰ সাজ ভালকৈ খায়নে অকলশৰে থকাৰ অজুহাতত বা ৰন্ধাৰ এলাহত বা মেদবহুলতাৰ কাৰণে বা অন্যান্য যিকোনো কাৰণত নোখোৱাকৈ টোপনি যায় নেকি যদি আপুনি নোখোৱাকৈ ৰাতি টোপনি যায় তেন্তে আপোনাৰ বাবে ক্ষতিকাৰক নিশা খালী পেটত শোৱাটো স্বাস্থ্যৰ পক্ষে অতি হানিকাৰক যদি আপুনি ৰাতি খালী পেটত শোৱে তেন্তে ৰাতিপুৱালৈ আপুনি চাৰিটা সমস্যাৰ সন্মুখীন হ'ব পাৰে খাদ্য নোখোৱাকৈ শুই থকাটো ভাল কথা নহয় যদি আপুনি ওজন কমাবলৈ ৰাতি খাদ্য নোখোৱাকৈ শুই থাকে তেন্তে কওক যে আপোনাৰ স্বাস্থ্যৰ অৱস্থা ভাল নহয় খালী পেটত শুই থকা কিছুমান অসুবিধাৰ বিষয়ে উল্লেখ কৰিছো যদি আপুনিও খালী পেটত টোপনি যায় তেন্তে এই অভ্যাস অতি সোনকালে শুধৰাই লওক কাৰণ ই স্বাস্থ্যৰ বহু ক্ষতি কৰিব পাৰে এটা কথাও আছে যে স্বাস্থ্য বজাই ৰাখিবলৈ ৰাজকুমাৰৰ দৰে ব্ৰেকফাষ্ট আৰু ৰাতিৰ আহাৰ দৰিদ্ৰৰ দৰে খাব লাগে এই কথাটোৰ বিপৰীতে কিছু লোকে ৰাতি খাদ্য নোখোৱাকৈ শুই থাকে যিটো শৰীৰৰ বাবে অতি ক্ষতিকাৰক বুলি প্ৰমাণিত হ'ব পাৰে মেদবহুলতাত আক্ৰান্ত বহু লোকে ভাবে যে ৰাতি খালী পেটত শুলে ওজন সোনকালে কমাত সহায় কৰে যদি আপুনিও এনেকুৱা অনুভৱ কৰে তেন্তে আপুনি ভুল কৰিছে যদি আপুনিও ওজন কমাব বিচাৰিছে তেন্তে ৰাতি লঘু খাদ্য খাব পাৰে কিন্তু খালী পেটত শুব নালাগে খালী পেটত শুই থকাৰ অসুবিধা ওজন হ্ৰাসৰ বাবে ৰাতিৰ আহাৰ এৰি দিয়া খালী পেটত শুই থকাৰ পাছৰকীয়া অনিদ্ৰাৰ সমস্যা যদি আপুনি প্ৰায়ে ৰাতি খালী পেটত শুই থাকে তেন্তে আপুনি টোপনি নোহোৱা সমস্যাৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে কাৰণ ৰাতি যেতিয়া আপুনি খালী পেটত শুই থাকে তেতিয়া আপোনাৰ মগজুৱে আপোনাক খাদ্য গ্ৰহণৰ বাবে সতৰ্ক কৰিবলৈ আৰম্ভ কৰে যাৰ ফলত আপুনি বাৰে বাৰে ভোক অনুভৱ কৰে কিন্তু যেতিয়া আপুনি একো নাখায় তেতিয়া ই আপোনাৰ টোপনিত ব্যাঘাত জন্মায় লাহে লাহে ই এক অভ্যাসত পৰিণত হয় আৰু আপোনাৰ অনিদ্ৰাৰ সমস্যা হ'বলৈ আৰম্ভ কৰে বিপাকীয় ক্ৰিয়াত প্ৰভাৱ পৰে যদি আপুনি প্ৰায়ে ৰাতিৰ আহাৰ এৰি দিয়ে বা অনুচিত খাদ্য গ্ৰহণ কৰে তেন্তে আপোনাৰ বিপাকীয় ক্ৰিয়াত বেয়াকৈ প্ৰভাৱ পৰিব পাৰে ইয়াৰ ফলত ইনচুলিনৰ মাত্ৰা নষ্ট হ'ব পাৰে কলেষ্টৰেল আৰু থাইৰয়ডৰ মাত্ৰাও বিঘ্নিত হ'ব পাৰে আৰু যদি আপুনি সঠিক সময়ত সঠিক খাদ্য খোৱা নাই তেন্তে আপোনাৰ হৰমন প্ৰভাৱিত হয় যাৰ বাবে আপোনাৰ বহু ৰোগ হ'ব পাৰে পেশীৰ দুৰ্বলতা ৰাতি খালী পেটত শুই থকা লোকসকলৰ পেশী দুৰ্বল হোৱাৰ আশংকা থাকে খালী পেটত শুলে প্ৰটিন আৰু এমিনো এচিডৰ কাৰ্যক্ষমতাত প্ৰভাৱ পৰে ইয়াৰ ফলত পেশীবোৰ দুৰ্বল হৈ পৰে একে সময়তে পেশীবোৰ মজবুত কৰি ৰাখিবলৈ খাদ্য সঠিক সময়ত আৰু সঠিক পদ্ধতিৰে খোৱাটো প্ৰয়োজন শক্তিৰ মাত্ৰা কমি যায় যদি আপুনি ৰাতি খালী পেটত শুই থাকে তেন্তে আপোনাৰ শক্তিৰ মাত্ৰা কম হ'ব পাৰে ইয়াৰ ফলত আপুনি দুৰ্বল আৰু ভাগৰুৱা অনুভৱ কৰিব পাৰে যিটো ভৱিষ্যতে আপোনাৰ শৰীৰৰ বাবে এক ডাঙৰ সমস্যা হৈ পৰিব পাৰে প্ৰিয় দৰ্শক মাইনিউজেনীৰ বিশেষ অনুষ্ঠান নিদানৰ আজিৰ বিষয়টো বাৰু কেনে পালে আজিৰ অনুষ্ঠানটো যদি চাই ভাল লাগিছে তেন্তে পৰৱৰ্তী অনুষ্ঠানত আমি আৰু বহু স্বাস্থ্য সম্পৰ্কীয় বিষয় লৈ আহিম আপোনালোকৰ মাজলৈ নিদানৰ মজিয়ালৈ তেতিয়ালৈকে চাই থাকিব মাই নিউজেনী ধন্যবাদ